থাকিছে হলিবি আমাখন চেমিনিউ নেরহেমা মজ্জতে ইনসিডেন্টটো আমাৰ অপিনিয়নতে হলে ওয়ার্স লাগা এটা আছে ইটো নিমিত্তে আজি আমাখন 1973 আৰু 75 লিডাৰ্ছখন জমা কৰি কিনে একজনকে মাপ দি কিনে পিচ প্ৰীতি ৰাখি দিয়াৰ নিমিত্তে আমাখন আজি ইটো ওপৰৰ পৰা ইয়াতে জমা হৈ আছে পহেলা 50 ইয়েৰ্ছ লগা চেলিব্ৰেশ্যনটো ৰাখিব কৈ কিনে ৰখা নহয় কিন্তু চিটুৱেশ্যন লগা চাই কিনে অহাটো হে 50 ইয়েৰ্ছ হিচাপ পৰা আমাখন একবাৰ লগ পাব লাগে কৈ কিনে বথ চাইডছ ভিলেজ লিডাৰ্ছখন ফাচলা কৰিছে এতিয়া লগা চিটুৱেশ্যন চাইলে পলিটিচিয়ানছ হলিবি গভৰ্ণমেণ্ট চাৰ্ভেণ্টছ হলিবি খেতি কৰা মানুহখন হলিবি বিজনেছ মানুহ কি হলিবি বেছি বিজনেছ লগা টাইম আছে এনেকা আমি খান বাবা বাজি খান খান পিয়ানার্স খান তাই খান বাল কাম করে দি কিনা আহি কিনা এতিয়া পঞ্চিয়া দলে তো তাই খান লাগা এইটো আমি খান যিমান মানুহ এতিয়া নেরহেমা আৰু চেমিনিউ খান কিমান আহি কিনা ইয়াতে জমা কৰি কিনা আছে এইটো খান গাৰ্ণি আমি খান আহি কিনা এতিয়া আৰু একজন একজনকে চিনা জানা জানা জানি কৰিবলৈ পাৰা লগা আছে কৈ কিনা এইটো আপুনি খানকে পহিলা কৈ দিছে হলিবি আৰু এইটো জানাই জানানি কৰি দিয়া আছে আৰু তাই খানকে তলিতো থেংকছ দিব লাগে নিজৰ লগা বিচনাতে হলিবি নিজৰ লগা গোটে যাই কিনা হলিবি তলিতো এইটো আজিৰ পৰা তলিতো আমি খান চবেই তাই খানকে ও আপুনি খান বাবা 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 আপুনি খান আমি খান কাৰণে ভাল কাম কৰি দিয়াৰ কাৰণে আজি আমি খান এনেকুৱা একজন একজনকে চিনা জানা কৰিব পাইছে দেই কৈ কিনা এইটো তাই খানকে তাই খান কাৰণে বি প্ৰাৰ্থনা কৰিব লাগে আৰু আমি খান বি তাই খান লগা ব্লেছিংটো পাব লাগে কৈ কিনা আপুনি খানকে এইটো সবচে জনাই দিয়া আছে Nagaland TV, Sop Manulaga Awas. Watch us live on GOTV and on your television sets as well. For Dumapu viewers, we are on channel number 994 in Global Chapter, and Kohima and Mokokchung viewers, switch to channel number 138 on Hornbill Digital. For all news and updates, follow us on Facebook, Instagram, YouTube, and Twitter.